ৰাতিপুৱা মানুহজনে মোক সোনকালে উঠাই দিলে আৰু ক'লে, হেৰি উঠকচোন সোনকালে, মোৰ অসুবিধা হৈছে, চুৱা লাগিছে, ভাত আপুনি বনাব লাগিব। মই বিছনাৰ পৰা উঠি তেওঁক ক'লোঁ, হ'ব দিয়া, ভাত বাৰু ময়ে বনাম, কিন্তু এই তোমাৰ চুৱা লগাটোহে ভুল কথা ক'লা তুমি। পত্নীয়ে তেতিয়া মোক ক'লে, মাহেকীয়াৰ এই চাৰিদিন মহিলাৰ চুৱা লাগে আৰু এইকেইটা দিন একো কৰিব নাপায়, পাকঘৰ মন্দিৰ আদিত যাব নোৱাৰে, আনকি বেলেগক চুবও নাপায়, এইবোৰ কৰিলে গোটেই ঘৰ চুৱা লাগে, সেয়েহে এইকেইটা দিন আছুতীয়াকৈ বেলেগ কোঠাত থকা নিয়ম। তাৰপিছত মই তেওঁক বুজাই ক'লোঁ, আচলতে কথাটো তুমি ঠিকেই কৈছা, কিন্তু কথাটো ওলোটাকৈহে বুজিছা। এগৰাকী মহিলাৰ এইকেইটা দিন পবিত্ৰ দিন, এইকেইটা দিনত মহিলা এগৰাকী পবিত্ৰ হয়, মহিলাগৰাকীৰ গাত কোনো চুৱা নাথাকে, তেওঁ পবিত্ৰ হয় বাবে বাকী অপবিত্ৰ মানুহে তেওঁক চুব নালাগে বা তেওঁৰ সংস্পৰ্শলৈ আহিব নালাগে। তাৰপিছত পত্নীয়ে মোক ক'লে যে, এইটো আকৌ আপুনি কেনেকুৱা কথা ক'লে, মহিলাগৰাকীৰ মাহেকীয়া হোৱা স্বত্তেও কিদৰে পবিত্ৰ হৈ থাকে। তাৰপাছত তেওঁক বুজাবগৈ মই ক'লোঁ, আচলতে মাহেকীয়া ধৰ্মৰ এই চাৰিদিন এগৰাকী মহিলা পবিত্ৰ হয়, মাহেকীয়া আৰম্ভ হ'লে মহিলাগৰাকীৰ গৰ্ভাশয়ৰ মুখ খোল খায় আৰু তাত জমা হৈ থকা ঋতুস্ৰাৱ বাহিৰ হয়। ঋতুস্ৰাৱ কোনো তেজ নহয়, যিদৰে এটা গিলাচত পানী ঢালি থাকিলে এটা সময়ত উপচি পৰিব, ঠিক সেইদৰেই মহিলাৰ প্ৰজনন ক্ৰিয়াৰ বাবে উৎপন্ন হোৱা ডিম্বাণু এটা সময়ত অৰ্থাৎ মাহত এবাৰ শৰীৰৰ বাহিৰ হৈ যায়। এই ঋতুস্ৰাৱ সম্পূৰ্ণ বাহিৰ ওলাবলৈ 4-5 দিন সময় লাগে। যদি এই ঋতুস্ৰাৱ অপবিত্ৰ হয় তেন্তে পৃথিৱীৰ প্ৰতিটো জীৱই অপবিত্ৰ। তাৰপিছত পত্নীয়ে মোক সুধিলে, তেন্তে আমাক চুৱা লগা বুলি কিয় কয় আৰু কিয় আছুতীয়াকৈ থাকিব দিয়ে? তাৰপিছত মই তেওঁক বুজাই ক'লোঁ, আচলতে ইয়াৰ কাৰণ বেলেগ আছে। গৰ্ভাশয়ৰ মুখ এইকেইদিন খোলা থকাৰ উপৰিও এইকেইটা দিনত মহিলাৰ ছালৰ ছিদ্ৰবোৰ খোল খাই যায়, ছালৰ ছিদ্ৰৰ উপৰিও চুলিৰ গুৰিবোৰ খোল খাই থাকে। এই সময়ত গৰ্ভাশয়ত যাতে বাহিৰৰ পৰা কোনো সংক্ৰমণ হ'ব নোৱাৰে বা বাহিৰৰ ধূলি মাকতি বা কোনো বীজাণু যাতে গৰ্ভাশয়ৰ ভিতৰত সোমাব নাপায়, সেইবাবে মহিলাসকলক আছুতীয়াকৈ থাকিব দিয়া হয়। ঘৰৰ বাকী মানুহৰ সংস্পৰ্শলৈ আহিলে বাকী মানুহৰ শৰীৰৰ পৰা যিকোনো বীজাণু বিয়পি যাব পাৰে, গতিকে আছুতীয়াকৈ থাকিলে এইকেইটা দিন ভাল। এইকেইটা দিনত ছালৰ ছিদ্ৰবোৰ খোলা থাকে বাবে কোনো ধৰণৰ চাবোনজাতীয় বস্তু ব্যৱহাৰ কৰিব নালাগে, নহ'লে ৰাসায়নিক দ্ৰব্য ছালৰ ভিতৰত সোমাই ছালৰ ৰোগ কৰিব পাৰে, সেইবাবে এই দিনকেইটা চাবোন লগাব নালাগে। চতুৰ্থ দিনা ঋতুস্ৰাৱ নিৰ্গত হোৱা প্ৰায় শেষ হয় আৰু লাহে লাহে ছালৰ ছিদ্ৰবোৰ বন্ধ হৈ যায়। গৰ্ভাশয় সম্পূৰ্ণ বন্ধ হ'বলৈ 12-16 দিন সময় লাগে। যদি কেতিয়াবা সময়ত নহয় তেতিয়া মুখত বা শৰীৰত ঘামুচি বা শালমইনাৰ নিচিনা দেখা দিয়ে আৰু যিদিনা মাহেকীয়া আৰম্ভ হয় সেইদিনাই এইবোৰ নাইকিয়া হৈ যায়। ইয়াৰ কাৰণ হ'ল ছালৰ ছিদ্ৰবোৰ খোল খাই ভিতৰত জমা হোৱা তেলজাতীয় বস্তুবোৰ নিৰ্গত হৈ ছালটো সজীৱ হৈ আকৌ মানুহৰ ঘৰত লেতেৰা ঠাইৰ ভিতৰত পাকঘৰটোও পৰে, কিয়নো পাকঘৰত বিভিন্ন ধৰণৰ ব্যঞ্জন বনাওঁতে সেইবোৰ ধোঁৱাৰ লগত উৰি ওপৰত বা বেৰত লাগি যায়, তাত বিভিন্ন ধৰণৰ বীজাণু থাকে, সেইবাবেই পাকঘৰত প্ৰৱেশ কৰাটো নিষেধ থাকে। গতিকে ঋতুস্ৰাৱৰ এই দিনকেইটা মহিলা এগৰাকী পবিত্ৰ হৈ থাকে, যাৰ বাবে বাকী অপবিত্ৰ বস্তুবোৰ পৰা আঁতৰি অলপ আছুতীয়াকৈ থকাটো ভাল। মানুহজনে মোৰ কথাকেইটা ভালকৈ শুনি আছিল আৰু মোক ক'লে যে, মই বাৰু কথাকেইটা বুজিলোঁ, কিন্তু বেলেগে কেনেকৈ জানিব? তেতিয়া মই ক'লোঁ, মোৰ ভিডিঅ'টোৰ জৰিয়তে সকলোকে বুজাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মেছেজ কমেণ্টবিলাক সকলো পঢ়োঁ আমি, আপোনালোকৰ বাবেইতো আমি নতুন নতুন ভিডিঅ'বিলাক বনাবলৈ সাহস পাওঁ। সময়ৰ অভাৱৰ বাবে সকলোকে ৰিপ্লাই দিব নোৱাৰোঁ, তাৰ বাবে ক্ষমা কৰিব। শেষত এটাই অনুৰোধ কৰোঁ যে ফেচবুক পেজটো যাতে ফ'ল' কৰি দিয়ে, কাৰণ ভিডিঅ'সমূহ কেৱল মাত্ৰ আপোনালোকৰ বাবেইতো প্ৰস্তুত কৰোঁ। ধন্যবাদ। আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব আৰু আপোনালোকৰ বহুমূলীয়া দিহা পৰামৰ্শৰ আমালৈ আগবঢ়াই থাকিব বুলি আমি আশা কৰিলোঁ। আৰু আমাৰ ফেচবুক পেজখন ফ'ল' কৰি দিব আৰু লগতে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।